গাইজ কেনেকুৱা সকলোৰে ভালেই নিশ্চয় আৰু পুনৰ স্বাগতম জনাইছোঁ নতুন এটা ভিডিঅ'লৈ। আজি এটা বিশেষ দিন হয়, আজি 30 জানুৱাৰী। 30 জানুৱাৰী কোভিড মাৰ্টিয়াৰ্ছ ডে বুলি কোৱা হয়। যিসকল ব্যক্তি কোভিডত পাইছিলে সেইসকলৰ স্মৃতিত আজি কোভিড শ্বহীদ দিৱস হিচাপে পালন কৰা হৈছে। ইণ্ডিয়ান মেডিকেল এছ'চিয়েশ্যনৰ দ্বাৰা এই দিনটো ধাৰ্য কৰা হৈছে আৰু কোভিড মাৰ্টিয়াৰ্ছ ডেত আমাৰ ইয়াত হস্পিটেলত চিলভাৰক্ৰেষ্ট হস্পিটেলত ব্লাড ডনেশ্যন এটা কেম্প দিয়া হৈছে। আজি লখিমপুৰ মেডিকেল কলেজৰ অন্তৰ্গত আজি ইয়াতে এটা ব্লাড ডনেশ্যন কেম্প আছে। তো মই সবিশেষ অকণমান দেখুৱাই আছোঁ আপোনালোকক কেনেধৰণে কেম্পটো আজি আয়োজন কৰা হৈছে। তো চাই থাকোঁ ভিডিঅ'টো শেষলৈকে আৰু যদি ভাল লাগে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু বেল আইকন দবাই ৰাখিব মোৰ ভিডিঅ'বোৰ পাই থাকিবৰ বাবে। আহকচোন আজিৰ ভিডিঅ'টো চাওঁ। তো বন্ধুসকল, এতিয়া ৰাতিপুৱা 9 বাজিছে আৰু ৰাতিপুৱাই পুৱাই NCCৰ দলটো আহি পালে। এয়া হৈছে নাওবৈচা কলেজৰ NCC দলটো আৰু আমাৰ ব্লাড ডনেশ্যন কেম্পটোৰ কাৰণে NCC দলটোকো নিমন্ত্ৰণ জনোৱা হ'ল আৰু তেখেতলোকে পেৰেড আৰম্ভ কৰি দিছে ইতিমধ্যে। তেখেতলোকৰ পেৰেড সামৰণি হোৱাৰ পিছতে আমি সুন্দৰভাৱে তেখেতলোকক হস্পিটেলৰ ভিতৰলৈ আদৰি লৈ গৈছোঁ। এনেদৰে হস্পিটেলৰ অনাৰ আমাৰ ডক্টৰ অমিয়া কছাৰী বাইদেৱে তেখেতলোকক সুন্দৰভাৱে দুআষাৰ মন্তব্য আগবঢ়াই হস্পিটেলৰ ভিতৰলৈ আগবঢ়াই নিছে। আদৰি অনাৰ পিছত তেখেতলোকক প্ৰথমতে বহিবলৈ দিয়া হ'ল আৰু দেখিবলৈ পাইছে বন্ধুসকল এয়া বেংকৰ ব্লাড বেংকৰ গাড়ীখন ইতিমধ্যে আহি পাইছে আৰু বাকীখিনি পৰিৱেশ দেখুৱাই আছোঁ। ভিডিঅ'টো সম্পূৰ্ণ চাই যাব বন্ধুসকল, কেনে লাগে জনাবলৈ নাপাহৰিব। আৰু আজিৰ এই দিনটো আমাৰ ইণ্ডিয়ান মেডিকেল এছ'চিয়েশ্যনে মাৰ্টিয়াৰ্ছ ডে কোভিড মাৰ্টিয়াৰ্ছ ডে হিচাপে ডিক্লেয়াৰ কৰিছে আৰু এইটো প্ৰত্যেক বছৰে আমি উদযাপিত কৰিবলৈ আগবাঢ়িছোঁ। আৰু আজি এই দিনটো আমাৰ যিটো ব্লাড ডনেশ্যন কেম্প সেই কোভিড মাৰ্টিয়াৰ্ছ ডে নামত আমি উৎসৰ্গিত কৰিব বিচাৰিছোঁ। আৰু দেখিবলৈ পাইছে বন্ধুসকল এজন এজনকৈ সকলো বিশিষ্ট ব্যক্তিকে এখনকৈ ফুলাম গামোচাৰে আদৰণি জনোৱা হৈছে এনেদৰে। আৰু আদৰণি জনাই হোৱাৰ পিছতে আমি তেখেতলোকৰ বহুমূলীয়া ভাষণ শুনিবলৈ পালোঁ। ক'ভিডত আক্ৰান্ত হোৱা যিসকল লোক সেইসকলক যিসকলৰ মৃত্যু হ'ল সেইসকলক আমি শ্ৰদ্ধাৰে মৰিছোঁ আৰু তেখেতসকলক কোনো থিয় হৈ তেওঁলোকৰ কাৰণে। দেখিছে বন্ধুসকল এনেদৰে আমি সভাৰ মাজতে যিসকল ব্যক্তি কোভিডত ঢুকাইছিলে, পৰিয়াল সন্তানক হেৰুৱাইছিলে, সেইসকল ব্যক্তিৰ কাৰণে আমি 1 মিনিট মৌন প্ৰাৰ্থনা কৰিলোঁ আৰু তাৰপিছতে আমি বন্তি প্ৰজ্বলন কাৰ্যসূচীত আগবাঢ়িলোঁ। আৰু বন্তি প্ৰজ্বলন কাৰ্যসূচী আগবঢ়াৰ পিছতে আমাৰ বাকীখিনি কাৰ্যসূচী আগবাঢ়ি গৈ থাকিব আৰু আপোনালোকে চাই যাওক ভিডিঅ'টো সম্পূৰ্ণ। আৰু ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব বন্ধুসকল, লগতে বেল আইকন দবাই ৰাখিব মোৰ ভিডিঅ'বোৰ পাই থাকিব। তো বন্ধুসকল এনেদৰে ইয়াতে প্ৰথমতে ফৰ্মখন ফিল আপ কৰিব লাগে, সকলো ডনাৰজনৰ সকলো ডিটেইলছ লৈ লোৱা হয় আৰু 18 বছৰৰ তলৰ ব্যক্তিসকলক ব্লাড ডনেশ্যন কৰিব দিয়া নহয়। এজন আমাৰ ফাৰ্ষ্ট ডনাৰ আৰু এনেদৰে বন্ধুসকল আমাৰ ব্লাড ডনেশ্যন আৰম্ভ হৈ গৈছে আৰু সকলো ৰাইজৰ লগতে আমিও হস্পিটেলৰো কেইজনমান ব্যক্তিয়ে ব্লাড ডনেশ্যন কৰিলোঁ। আমাৰ ডনাৰ কেইজনক অকণমান আহাৰ যোগান ধৰা হৈছে হস্পিটেলৰ তৰফৰ পৰা আৰু আমাৰ এজন আমাৰ হস্পিটেলৰ বিশেষ ব্যক্তি এজন খাওক খাওক। দাদাৰ ব্লাড দি হৈ গ'ল ন? খাবলৈ পালে নে কিবা খাবলৈ?
আপোনাসকল অবশেষত মিডিয়া পার্সনও আহি পালে আৰু আজিৰ ভিডিওটো কেনেকুৱা লাগিলে জনাব নিশ্চয় লাইক কমেন্ট শ্বেয়াৰ আৰু সাবস্ক্রাইব কৰি বেল আইকনটো দবাই ৰাখিবলৈ নাপাহৰিব আপোনাসকল যদি ভাল লাগিলে আপুনি কমেন্টত জনাব আপোনাৰ মতামত আৰু অবশেষত আমি সুন্দৰভাৱে NCC দলটোক ফটো চটো উঠোৱাৰ পিছত সুন্দৰভাৱে বিদায় দিলোঁ আৰু আজিৰ ভিডিওটো ইমানটা সামৰিছোঁ পুনৰ এটা ভিডিঅ'ত লগ পোৱাৰ আশাৰে বাই